থাম্বনেইল কি গম পালে কি ভিডিও হয় আজি এইটো? সো ভিডিওটো স্টার্ট করার আগত আগতে বস্তুটো লৈ লওঁগে বলক। ইয়েস, বুঝাব নোৱাৰো, বলক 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 বলক। হাজার দুখর মাজত অলপ সুখর রেঙনি দেখিলে পগলা হওয়া স্বাভাবিক, কিন্তু মহানগর ট্রেফিকে খঙত পগলা করে দিয়ে। বুড় রূপালী বটন আহিছে গাইস, এরো পিটি দিছি চক চল লৈ লওঁগে, তারপর আমি ভিডিওটো আরম্ভ করি। এই বস্তুটো হাতত লওয়ার লগে লগে একদম সেই প্রথম যেটা ভিডিও বনাইছে সেই ভিডিওলে মনত পড়ে গেল। কেনেকে একটা সরু ভঙা ক্যামেরার ফোনের পর আরম্ভ করে এতিয়া এই রূপালী বাটনটো হাতত লৈছো। বেশি ডিটেলসত একো নকম, মোরও একটা সরু কাহিনী আছে, মোর এই মেইন চ্যানেলটো 100K স্পেশাল ভিডিওত আহি আছে, সকলে চাব বলে আশা করল। আর মোর দুখর দুঃখ দেখি বহুত মানুষ সুখী হল, আর সেই সকল মানুষ মানে সুখী করব বিচরা নাই। সো সেইভাবে আকো ব্লগ আরম্ভ করল। এটা ওলাইছো মই শ্যুটটার কারণে, শ্যুট মানে মোৰ নিজৰে শ্যুট হয়, নিজৰ কি শ্যুট গম পাবই, কালি প্লে বাটন আহিছে, প্লে বাটনটো অলপ শ্যুট করে আহোঁ বুলি ভাবিছোঁ। সো লেটস গো। তারপর তার আগতে মই ৰুম এটা চাই আহিব লাগে, আমি ৰুম শ্যুট কৰিব লাগে এনেই এইকেইদিনতে, মানে আজি আজি নবা কাইলৈ ভিতৰত। সো ৰুমটো এবাৰ চাই আহোঁগে, তাৰপিছত আমি কি কৰিম জনাই থাকিম। আকৌ আমি উভতি আহিলোঁ ব্লগ। সো গাইজ, এতিয়া আহি পেলাই মই লগৰটো ৰুমত পালোঁ যে তাতে শ্যুট হ'ব, শ্যুট কৰিম। একচুৱেলি মই চিলভাৰ প্লে বাটনটোৰ কাৰণে ফটো শ্যুট কৰিব আহিছোঁ। সো ফটো শ্যুট কৰিম, ফটো শ্যুট করে আপলোডটো দিব লাগিব, আপনাদের কারণে একটা ভিডিও বনাব লাগিব। সো ভিডিও এটা দুটা ক্লিপ ইয়াতে বনাই যাম। সো ভিডিওটো অলপ বেলেগ ধরনের হব, ভিডিওটো কম মানে কন্টেন্ট নহয়, এটা এটা একটা সরু কাহিনী টাইপের মই দেখাবলে চেষ্টা করিম। সো গোটেই পুরোনা ভিডিওবোৰ ক্লিপবোৰ এড কৰি কৰি, সো সময় লাগিব অকণমান, এদিন দুদিনৰ পাছত আমি সেইটো ভিডিও আপলোড করি মোৰ মেইন চ্যানেলটো 100K চ্যানেলটোত। সো তাৰপিছত এই চ্যানেলটো আমি এতিয়া কন্টিনিউ কৰিছোঁ, হব এই চ্যানেলটো আপোনালোকে মৰম দিয়ে। আৰু এক বছৰ দিন মই শর্টস ভিডিওত কাম করলোঁ, বহুতখিনিয়ে কাম করলোঁ, আর বহুত হেৰিও হৈছিলে, মানে গ্রোও হৈছিলে বাৰু, নহয় বুলি নকওঁ। সো এতিয়া ভাবিছোঁ লং ভিডিওত কাম করুন, লং ভিডিওখিনি আকৌ আরম্ভ করো, ব্লগ আরম্ভ করে শ্যুট করিম, কমেডি ভিডিও আরম্ভ করিম। এতিয়া পৰা অলপ দিন লং ভিডিওত আমি মাথা মারো। সো তারপর দেখা যাক কি হয়। সো অকলে অকলে বহুতখিনি কাম সম্ভালিবলৈ দিগদার হৈ যায়, হোপ পাৰো আৰু, যদি মহাদেৱে কয়, হনুমানজীয়ে কয়, আমি আগবাঢ়িম। আৰু হাঁহিবলৈ মানে মানে মোৰ দুখত বেলেগে ফূৰ্তি পাবলৈ দিবলৈ বিচৰা নাই। সো আশা কৰোঁ আপোনালোকেও মোক ছাপোৰ্ট কৰিব, যদি শুদ্ধ হয় এনেও ছাপোৰ্ট পাম নে কি কোৱা, যদি ভুল হয় নাপাওঁ। সো সেইটোৱে সব ভগৱানৰ ওপৰত কথা, আৰু বিলিভ ইন কৰ্মা, মই বহুত বিলিভ কৰোঁ এইবোৰ বস্তু। সো যদি শুদ্ধ হয় নিশ্চয় কিবা এটা ভাল হ'বগৈ, যদি নহয় আৰু নহয় আৰু নে কি কোৱা। যেতিয়া কাম এইটোৱে হয় আমাৰ, সেইটো কাম আমি কৰিবই লাগিব। কিমান দিন দুখত সোমাই থাকিব, এটা ৰুমৰ এটা ৰুমৰ ভিতৰত বন্ধ কৰি নিজকে বহুত দিন ৰাখিলোঁ, এতিয়া সময় আহিলে ওলাই অহা। এতিয়া মই শ্বুটকেইটা কৰি লওঁ, কি কি শ্বুট হয় ইয়াত নেদেখাওঁ, কাৰণ ইয়াত দেখাই দিলে আপোনালোকেতো নাচাবই তাত। মোৰ ফোনত আছে 8% চাৰ্জ, আৰু ষ্টিল আই এম মেকিং দি ব্লগ টু এণ্টাৰটেইন ইউ গাইজ। মই পাৰিম, মই আজি কিমান দিনৰ মূৰত কাম ষ্টাৰ্ট কৰিছোঁ আপোনালোকক ক'ব নোৱাৰোঁ। মই একচুৱেলি আজি কাম ষ্টাৰ্ট কৰি ফূৰ্তি পাইছোঁ। মই যেতিয়া মই যেতিয়া ফাৰ্ষ্ট ইউটিউব বনাইছিলোঁ, মই যে 100K মোৰ হ'ল, সেই 100K হোৱাত মোৰ এতিয়াৰ কষ্ট নহয়, এইটো আগৰ কষ্ট হয়। আগতে মই ৰেষ্টেই নলওঁ, লিটাৰেলি মই ৰেষ্টেই নলওঁ, মই দিনটো কাম কৰোঁ। আৰু সেই বহুত দিনৰ মূৰত সেই একেই মানে দিনটোৰ মনত পৰিছে যে মই আকৌ তেনেকৈ কাম কৰিবলৈ লৈছোঁ, নিজৰ ভাল লাগিছে কাম কৰি। এতিয়া আৰু ৰুমটো চাব যাওঁ। সো ৰুমটো যিহেতু শ্বিফ্ট কৰিব লাগিব, শ্বিফ্ট কৰাৰ পিছত আকৌ জিম যাম। সো আপোনালোকেতো গম পায়, মই আজিকালি জিম যাবলৈ লৈছোঁ। সো জিমতো ব্লগ বনাম। সো লেটছ গ' এতিয়া, মোৰ ফোনত চাৰ্জ নাই, একেবাৰে চাৰ্জ নাই, ফোন ডেড হৈ যাব, মাতটো আহিছে নাজানো, মুঠতে অলপ পাছত ব্লগ ষ্টাৰ্ট কৰিম। সো লেটছ গ' টু জিম গাইজ, এতিয়া জিম যাওঁ। সো আজি দিনটোত বহুত কাম কৰিছোঁ, লেটছ গ' বডি ভালকৈ বনিলে ফ্লেক্স কৰিম নে কি কোৱা গাইজ, এতিয়া এনেকেই থাকক আৰু। ছেম ব্লগ আনাডাৰ ডে, কাৰণ কালি ব্লগটো চাফিচিয়েণ্ট নহ'লে কাৰণে আজি আকৌ আৰম্ভ কৰিছোঁ। তাৰপিছত এতিয়া মই এতিয়া মৰ্ণিং মৰ্ণিং নহয় বাৰু, আফটাৰনুনেই হ'ল, 12টা বাজিছে, ওলাই যাওঁ, ভাতটো খাব লাগিব বাহিৰতে। দিনৰ ৰাতি মানে দিনত মেক্সিমাম আমাৰ ভাত খোৱা নহয় ৰুমত, আনি লগৰটো অফিচ গুচি যায় আৰু মই অকলে ভাত বনাই নাখাওঁ। আৰু আজি শ্বুট কৰা কথা আছিলে, শ্বুটটো আজি কেনচেল হ'ল, কাৰণ মোৰ কণ্টেণ্ট লিখা নহ'লে কালি ৰাতি। কালি ৰাতি বহুত ভাগৰ লাগিলে, শুই দিলোঁ সোনকালে। সো সো এতিয়া যাওঁ, মই মানে ৰুমত সোমাই নাথাকোঁ, ৰুমত সোমাই থাকিলে গোটেই দিনটো ৱেষ্ট হৈ গুচি যায় যদি ভাবি পেলাই। সেইটো কাৰণে মই এতিয়া ওলাই দিছোঁ, ওলাই পেলাই কিছুমান বস্তু কিনিব আছে, বস্তু কিনিম। তাৰপিছত আৰু মোষ্ট মানে ইম্পৰ্টেণ্ট যে মই ভাতটো খাম, এতিয়া গৈ পেলাই ভাতটো খাই পেলাই কিবা কিবি অলপ কিনিব আছে কিনিম, কিনি মেলি আকৌ ৰুম আহি কণ্টেণ্ট লিখিব লাগিব, কণ্টেণ্ট লিখি আমি
আকো ডেইলি সেম রুটিন জিম যাম কথা মানে সো এটা মানে এটা কন্টেন্টে লিখি ভাবি আসলো কিন্তু কন্টেন্ট ভাবি ভাবি মানে বেলে সময় গেছিল কারণে বাদ দিল তাই ওলাই যাও এটা তারপর যে কারণ যে ভাত খাব হয়ে গেল গা পা ধুলো রাতিপুৱা সোনকালে উঠিয়ে সো লেটস গো বাইকখন আজি সেইখন তাত আছে বাইকখন ইয়াত আছে এখন এতিয়াও হ'ল ডুবও হ'ল সিগনেল লাইটটো ভাগি থাকিলে সেইটো শুনা হানি তাৰপিছত ইয়াত দেখিছে ইয়াত ঘহনি খালে বহুত কিবা কিবি হ'ল এনেই ঘহনি খাই এৰাই গ'ল গাৰ্ডত চ' সেইখনেই আৰু সেই জীৱন তেনেকৈ চলি আছে আৰু এনেকৈ চলাই গৈ থাকিম বুলি ভাবছোঁ আৰু ভাত বোলা বস্তুটো একচুৱেলি আমি গুৱাহাটীত থাকিলে ঘৰৰ লিখা ভাত বিচাৰোঁ সেইটো কাৰণে ঘৰৰ লিখা ভাত এনেকুৱা সৰু সৰু টিকটত বহুত ধুনীয়া পাইথন দিছে ইয়াতে খাম খানা আহি গ'ল মোৰ খানাটো খাই লওঁ তাৰপিছত আকৌ ব্লগটো ষ্টাৰ্ট কৰিম ভাতটো খাই দিলোঁ গাইজ এতিয়া ৰুমেই যাওঁনে কিয়ে কৰোঁ ভাবিছোঁ অ' দুটামান বস্তু ল'ব আছে প্ৰথমতে জুডিঅ'ত সোমাওঁ গাইজ কিবা নতুন কালেকশ্যন আহিছে নেকি চাওঁগৈ আৰু তাৰপাছত কণ্টেণ্ট লিখিম যাওঁ ৰুমত গৈ জুডিঅ'ৰ কথা যিসকলে নাজানে জুডিঅ' মলটো হৈ গ'ল টাটাৰ হয় যিটো যাত কাপোৰ 999 টকাৰ ভিতৰতে থাকে মানে 1000 ওপৰত ইয়াৰ বেলেগ কাপোৰ নাপায় বাকী ইয়াৰ কালেকশ্যনবোৰ ভাল খালী কোৱালিটিটো অকণমান ইমান এটা খাচ নহয় খালী কালেকশ্যনবোৰ ভালেই হয় মানে ইমানটো ৰিজনেবল প্ৰাইচত ভাল ভাল কাপোৰ ইয়াত পোৱা যায় ছেম ব্লগ আনাডাৰ ডে গাইজ আজি মৰ্ণিং 4:00 উঠিছোঁ কাৰণ আজি এটা শ্বুট আছে কিহৰ শ্বুট কি শ্বুট বাকীখিনি গম পাব সোনকালে এতিয়া মৰ্ণিং 5:00 আমি অলমষ্ট তাৰপৰা এতিয়া ওলাই আহিছোঁ জীৱনটোত বহুত ভিডিঅ' বনালোঁ কিন্তু আজিলৈকে মেকআপ লৈ পোৱা নাই আজি ফাৰ্ষ্ট টাইম বেলেগৰ ভিডিঅ'ৰ কাৰণে মেকআপ সানিব বুলি মুখখন মুচিবলৈ দিছে মুখখন মুচি আছোঁ এয়া এতিয়া বন্তি প্ৰজ্বলন হৈ আছে মানে ধূপ জ্বলাইছে সেৱা সৎকাৰ কৰিছে তাৰপিছত ভিডিঅ'গ্ৰাফিটো কৰিছে পংকজ পাৱে মোৰ লগৰে হয় তাৰপৰা লগত আছে বিশাল তাৰপিছত আৰু নিহাৰ কাশ্যপদাৰ গান হয় এটা গাঁৱলীয়া ল'ৰা ৰোল কৰিছোঁ কেনেকুৱা যে লাগিছে মই নাচিছোঁ গাইজ বাকী কি গান কেনেকুৱা গান সোনকালে আহিব গম পাব চাব মই লিংকটো ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰি দিম তাৰপৰা এয়াই আৰু জীৱনৰ এটা এক্সপিৰিয়েঞ্চ গান এটা কৰিলোঁ আজিলৈকেতো গানত ভিডিঅ' শ্বুট কৰি পোৱাই নাই তাৰপৰা দিনটো শ্বুট হ'ল এদিনতে শ্বুট খতম হ'ল বেছি ইয়াত দেখাই নাথাকোঁ তাৰপিছত ভিডিঅ'টো আহিলে মই আপোনালোকক লিংকটো দি দিম আপোনালোকে এবাৰ ভিডিঅ'টো চাব এইটো মোৰ নিভি বৰা চেনেলটোৰ কাৰণে 100K স্পেচিয়েল এটা ভিডিঅ' আহি আছে ভিডিঅ' আহি আছে দুদিনত চ' এই ব্লগটো এতিয়া সামৰিছোঁ যদি ভিডিঅ' ভাল লাগিছে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰা চেনেলটো তেতিয়া জইন জইন